মেঘ শব্দটো খুবেই ৰোমান্টিক আৰু ভাল লগা শব্দ কবিসমূহে মেঘক লৈ নানা সময়ত নানা ধৰণৰ কবিতা লিখিছে আৰু এইখিনিতে বাংলা কবি কাকলি সেন গুপ্তাৰ এটা ভাল লগা কবিতা মোৰ মনত পৰিছে কবিতাটো আছিল মেঘ তুমি কাৰ যে একলা থাকে 12 মাস আমি একান্ততাৰ অৰ্থাৎ যাৰ ওচৰত 12 মাহে প্ৰেয়সী নাথাকে তাৰ ওচৰতে মেঘ থাকে আৰু আজি যদি আমি এই বটলৰ ভিতৰত এচপৰা শুভ্ৰ কোমল মেঘ আনিব পাৰো তেন্তে নিশ্চয় ভাল লাগিব তো আহকচোন আমি বটলৰ ভিতৰত মেঘ আনিবলৈ চেষ্টা কৰো প্ৰথমে আমি বটলটোৰ ভিতৰত অকমান পানী ভৰাই লম ইয়াৰ পিছত আমি বটলটোৰ হাফৰটো ভালকৈ মাৰি দিম বটলটোৰ হাফৰত আমি এটা সাইকেলৰ ভাল্ভ টিউব লগাই লৈছো যাতে আমি বটলটোৰ ভিতৰত পাম্প কৰিব পাৰো ইয়াৰ পিছত পাম্পৰ সহায়ত আমি বটলটোত যথেষ্ট পৰিমাণে বায়ু ভৰাই লম এতিয়া আহকচোন আমি চেষ্টা কৰি চাওঁ কি জানি এই বটলটোৰ ভিতৰত এচপৰা মেঘ আহে এতিয়া আমি বটলটোৰ হাফৰটো খুলি দিম আৰু চাওক এয়া বটলৰ ভিতৰত এচপৰা শুভ্ৰ কোমল চঞ্চল মেঘ তো বন্ধুসকল ইমানখিনি আছিল মেঘৰ কাব্যিক বিশ্লেষণ এতিয়া আহো আমি মেঘৰ বৈজ্ঞানিক বিশ্লেষণলৈ অৰ্থাৎ বটলটোৰ ভিতৰত মেঘ আহিল কৰ পৰা আৰু এই কথাখিনি জনাৰ আগত আমি জানিব লাগিব মেঘৰ সৃষ্টি কেনেকৈ হয় সূৰ্যৰ তাপৰ বাবে পৃথিৱীৰ উপৰিভাগত থকা পানীসমূহ ক্ৰমে জলীয় বাষ্পলৈ ৰূপান্তৰিত হয় যিটো পৰিঘটনাক আমি পানী ইভাপৰেট হোৱা বুলি কওঁ আৰু এই জলীয় বাষ্পসমূহ প্ৰথমে পৃথিৱীৰ ওপৰত থকা গৰম বায়ুৰ লগত মিহলি হয় আৰু গৰম বায়ু পাতল হোৱাৰ বাবে এই জলীয় বাষ্পসমূহ গৰম বায়ুৰ লগত ক্ৰমে ওপৰলৈ উঠি যায় আৰু আমি জানো পৃথিৱী পৃষ্ঠৰ পৰা আমি যিমানে ওপৰলৈ যাওঁ সিমানে বায়ুমণ্ডলৰ উষ্ণতা কমি যায় আৰু ওপৰত উষ্ণতা কম হোৱাৰ বাবে এই জলীয় বাষ্পসমূহ ঘনীভূত হৈ বা কনডেন্স হৈ সৰু সৰু ৱাটাৰ ড্ৰপলেটৰ সৃষ্টি কৰে বা সৰু সৰু পানীৰ কণিকালৈ ৰূপান্তৰিত হয় আৰু এই ৱাটাৰ ড্ৰপলেট বা পানীৰ কণিকাসমূহে বায়ুমণ্ডলৰ ওপৰত থকা বিভিন্ন ধৰণৰ গেছ ডাষ্ট পাৰ্টিকেল বা ধূলিবালিৰ কণিকা আদিৰ লগত লগ হৈ মেঘৰ সৃষ্টি কৰে আৰু এনেকৈয়ে আকাশত মেঘৰ সৃষ্টি হয় এতিয়া আমি আহো এই মেঘ আমাৰ বটলটোৰ ভিতৰলৈ কেনেকৈ আহিল আমি প্ৰথমে বটলটোত আংশিক পৰিমাণে পানী ভৰাই লৈছিলোঁ আৰু ইয়াৰ পিছত আমি বটলটোত পাম্প কৰি যথেষ্ট পৰিমাণে বায়ু সুমুৱাই দিছিলোঁ আৰু বায়ু যেহেতু আমি পাম্প কৰি বা চাপ দি সুমুৱাইছোঁ গতিকে বটলটোৰ ভিতৰত বায়ুৰ চাপ বৃদ্ধি হ'ব আৰু বায়ুৰ চাপ বৃদ্ধি হোৱাৰ ফলত বটলটোৰ ভিতৰত উষ্ণতা বৃদ্ধি পাব আৰু উষ্ণতা বৃদ্ধি হোৱাৰ ফলত বটলটোৰ ভিতৰত থকা কিছু পানী জলীয় বাষ্পলৈ ৰূপান্তৰিত হ'ব আৰু যেতিয়া আমি বটলটোৰ হাফৰটো খুলি দিছিলোঁ ঠিক তেতিয়াই বায়ুৰ চাপৰ বাবে বটলটোৰ ভিতৰত থকা অৱশিষ্ট পানীখিনি ওলাই গৈছিল আৰু বটলটো যেহেতু আমি হাতেৰে ধৰি আছিলোঁ বা লৰচৰ কৰিব দিয়া নাছিলোঁ গতিকে বটলটোৰ ভিতৰত কিছু পৰিমাণে জলীয় বাষ্প ৰৈ গৈছিল আৰু ইয়াৰ পিছত বটলটোত বাহিৰৰ পৰা শীতল বায়ু প্ৰৱেশ কৰিছিল যাৰ ফলত বটলটোৰ ভিতৰত থকা জলীয় বাষ্পসমূহ হঠাৎ চেঁচা হ'বলৈ আৰম্ভ কৰিছিল আৰু এই জলীয় বাষ্পসমূহ চেঁচা হৈ ক্ৰমে সৰু সৰু ৱাটাৰ ড্ৰপলেট বা পানীৰ কণিকালৈ ৰূপান্তৰিত হৈছিল আৰু এই পানীৰ কণিকাসমূহে বটলটোৰ ভিতৰত থকা বিভিন্ন গেছ আৰু ডাষ্ট পাৰ্টিকেলত লাগি ধৰিছিল যাৰ ফলত এই সৰু সৰু পানীৰ কণিকাসমূহে ডাষ্ট পাৰ্টিকেল আৰু গেছৰ লগত মিশ্ৰণ হৈ বটলটোৰ ভিতৰত মেঘৰ সৃষ্টি কৰিছিল আৰু ইমানখিনি আছিল বটলৰ ভিতৰত মেঘ সৃষ্টি হোৱাৰ আঁৰৰ ৰহস্য তো বন্ধুসকল আপোনালোকে যদি মোৰ এই ভিডিঅ'টো ভাল পাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থ'ব